যেতিয়া উদ্ধাৰ কৰিছিলোঁ এইটো এদিনৰ পৰা সাতদিনৰ ভিতৰত পোৱালি আছিলে। যথেষ্ট কষ্ট হ'ল তাক ডাঙৰ কৰোঁতে। সৰু পোৱালি আছিলে, নেভালিলনেছৰ প্ৰব্লেম হ'ল হয় বা বেলেগ বেলেগ প্ৰব্লেম দেখাইছিলে কিছু, কিন্তু আজি দুবছৰ অতিক্ৰম কৰিলে গৰুটোৱে, আৰু আমাক যথেষ্ট ভাল লাগিছে মনটো, কাৰণ কষ্ট কৰাৰ পিছত যেতিয়া আমি ফলটো পাওঁ ভাল লাগিব। চন্দ্ৰৰ লগত অৱশ্যে আমাৰ যোনটো আগৰ গৰুৰ পোৱালি থাকে তাৰ লগত আমি তাক মিলাই দিওঁ। আগৰ কানাইৰ লগত চন্দ্ৰক এতিয়া লগ ধৰাইছোঁ আমি। ইহঁতে ট'টেলি ডিপেণ্ডেণ্ট অন গ্ৰাছ ন, ইহঁতে উইনিং হৈ গৈছে, তাৰমানে গাখীৰ এৰিছে ইহঁতে, আৰু চাইছোঁ গ্ৰ'থো ভাল, যথেষ্ট ডাঙৰ হৈছে ইহঁতে। কিমান দিন ৰখা হ'ব চাওক, তিনি বছৰ চাৰে তিনি বছৰত আমি ৰিহেব, নেক্সট যোনটো ষ্টেপটো ৰিহেবিলিটেশ্যনৰ সেইটো কৰোঁ। সেইটো গভৰ্ণমেণ্টে নিজৰ প্ৰচিডিউৰ মতে সিহঁতে অৰ্ডাৰ দিব, তেতিয়া আমি তেওঁলোকৰ মতে কৰিম আৰু। ঠাণ্ডা দিনকেইটা বা গৰমৰ দিনকেইটা তেওঁলোকৰ বিশেষ কিবা শুশ্ৰূষা কৰিব লগা হয়নে? সৰু যেতিয়া থাকে, যিহেতু মাকৰ লগত থাকে, মাকৰ গাত গাত লগাই শুৱে ঠাণ্ডা দিনত, বা ঝাউনি বা বনৰ মাজত সোমাই শুৱে, তো সেইকাৰণে আমি ইয়াতে এটা এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰোঁ য'ত আমি ব্লেংকেট হওক বা আপোনাৰ হিটাৰ হওক এনেকুৱা টাইপৰ এটা বন্দোবস্ত কৰোঁ, লগতে এনিমেল কিপাৰো থাকে। কিন্তু সেইটো সৰু থাকোঁতে, এতিয়া যেতিয়া ডাঙৰ হয় আমি তাক এনভাইৰনমেণ্টৰ লগত মিলিব লাগিব, তাক এডাপ্ট কৰিব লাগিব। আৰু সিহঁতে ধুনীয়াকৈ ঠাণ্ডা দিন কাটিলে যোৱা বছৰ বাহিৰতে, আৰু সেইটো সময়ত আমি অলপ চোৱা চিতা কৰি থাকোঁ, কিন্তু মোষ্টলি দেখিছোঁ যে নাই, সিহঁতে এনভাইৰনমেণ্টৰ লগত মিলিছে। এতিয়া চাওক, এইটো ট'টেলি গভৰ্ণমেণ্ট ডিচিশ্যন, আমি কেয়াৰটেকাৰ হিচাপে কাম কৰি আছোঁ, আমি শুশ্ৰূষা কৰোঁ, ডাঙৰ কৰোঁ, আৰু মেক্সিমাম আমাৰ গড় ৰিহেবে হয়, ইয়াৰ পৰা ৰিহেবিলিটেশ্যনত যায়। তো সেইকাৰণে আশা যে ৰিহেবিলিটেশ্যনত যাব, আৰু যদি জেনেটিক ভেৰিয়েঞ্চৰ কাৰণে চিৰিয়াখানাক লাগে, কাৰণ চিৰিয়াখানাক এটা টেগ আছে, ৰাইনো কনজাৰ্ভেশ্যন টেগ, চব চিৰিয়াখানাক এটা টেগ দিয়া হৈছে। তো জেনেটিক ভেৰিয়েশ্যনৰ কাৰণে, কাৰণ এটা টাইপৰে গড় তাতে, এটা জিনে গড় থাকিলে অলপ দিগদাৰী হয়, সেইকাৰণে কেতিয়াবা মতা গড় তাতে যায়ো।